শিল্পী মঞ্চৰ প্ৰেচিডেণ্ট হয়, মই গানৰ মানুহ হয়। যিহেতু আপুনি কৈছে যে সমস্যা সমস্যা, মই তিনিটামান কম। প্ৰথম সমস্যা, অভয়পুৰীৰ গৰু যিবিলাক এৰি দিয়ে টাউনত সেইবিলাক বন্ধ হ'ব লাগে, বহুত এক্সিডেণ্ট হৈছো। দুই নম্বৰ কথাটো মোৰ মনত জাগিছে, মই গানৰ মানুহ যদিও মই পলিটিকেল মানুহ নহয়। না না কওক, বদরুদ্দিন আজমলক মই বিৰাট ভাল পাওঁ, আপুনি কওকচোন কিয়? তেতিয়াহলে এই যে আমাৰ এম এল এ বিলাক আছে ইয়াত, যিসকল এম এল এৰ প্ৰতিনিধিত্ব আছে, তেওঁলোকক মই প্ৰশ্ন কৰিব খোজো, আমাৰ এম এল এ সকলে দুটা কিয় নোৱাৰে বছৰত? কোনোবাই জাল মাৰিছে এম এল এ, কোনোবাই কাৰোবাৰ ঘৰত তুলনি বিয়া হৈছে, মাংস কাটি আছে, কোনোবাই পাঁচ বছৰ এম এল এ হৈছে, এই শীতল সতী তাতে সেইবোৰ কৰ মানুহ আহি মথাৰত বহাইছে, সমস্যা। আজি দিনতে মা জীয়াৰী মা ভনী ওলাব নোৱাৰা হৈছে, কোন উত্তৰ অঞ্চলৰ মানুহ কোন এম এল এ আনি বহাইছে এইবোৰ? হা, এইবোৰৰ বিচাৰ লাগে। কিছুমানে পাঁচ বছৰ আছিল, কি দহ বছৰ আছিল, এই এম এল এ সকলৰ দায়িত্ব আছে। আজি যদি বদরুদ্দিনে আজমলে যদি কোচিং চেণ্টাৰ বনাই চাৰে তিনিশ ডক্টৰ বনাব পাৰে, আৰে বাবা, তুমি ফখৰুদ্দিন সকলে কিয় নোৱাৰা? কিয় এটা দুটা কৰিব নোৱাৰা? দুটা কৰি যদি পাঁচটা কৰি কৰা, পাঁচ বছৰ পাঁচটা কৰা, পঁচিশটা হব ডক্টৰ ইঞ্জিনিয়াৰ। বদরুদ্দিনক সেইকাৰণে মই ধন্যবাদ। আমি মই ইয়াত যিসকল প্ৰতিনিধি আছে সবকে কোৱাটো, ইউ হেভ টু ফলো বদরুদ্দিন। এইবোৰ কথা কোনেও কোৱা নাই আপোনাৰ বাহিৰে এতিয়ালৈ। মই কলে মই বেয়া, মইতো গানৰ মানুহ, মইতো পলিটিকেল মানুহ নহয় না বাপুৰে, কথা বুজিছা? কিন্তু শুনক, এটা কথাই আমি মনত ৰাখিব লাগিব, সাধাৰণ নাগৰিক, সাধাৰণ নাগৰিকৰ ভূমিকা, কাৰণ আপুনি ভোটাৰ। এতিয়া যে এই ভণ্টিটো কৈছে দলনি বিল দখল, কোন মানুহ সেইবোৰ? তাৰ এম এল এ কোন? তামৰঙা কোনোৰা বিল নাই, য'ত আমি সৰুতে মাছ মাৰিব গৈছিলো, নাই বিল, মানুহ ভৰ্তি, কোন মানুহ সেইবোৰ? সেই সিদ্ধচতিত এইবোৰ কোন মানুহ উত্তৰ অঞ্চলৰ? কোনে বহুৱাইছে? কোন এম এল এ আনিছে? সেইটোৱে কওক, কোনে বহুৱাইছে? আপোনালোকে বেছি জানিব, কওক, খোলাকে কওক কথাখিনি। মই জানো, নকওঁ, কাইদা আছে। শুনক, এতিয়া মই আপোনাক কওঁ এটা কথা, আপুনি মোৰ এগৰাকী জ্যেষ্ঠ ভাতৃস্বৰূপ, আপুনি আপোনালোক এই অঞ্চলৰ ভূমিপুত্ৰ, আপোনালোক কাৰ ভয়ত আছে সেইটো কওক। বাপৰে, মই গানৰ মানুহ কৈছো না। ঠিক আছে, ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছো। আৰু কোনোবা আছে? দক্ষিণ সমষ্টিৰ কথা আমি দক্ষিণ